নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' যোৱাকালি হৈ যোৱা চৌবিছ এপ্ৰিল দুহেজাৰ বাইছত হৈ যোৱা আছাম পুলিচ এছ আই কুৱেশ্যন পেপাৰখন লিখ হ'ল চ' ইতিমধ্যে সকলোৱে গম পাইছে চ' কেনেকৈ কেতিয়া লিখ হ'ল চ' কোনেও নাজানে চ' এতিয়ালৈকে তদন্ত হোৱা নাই তদন্ত হ'লে আমি সকলোখিনি গম পাম এইখন দেখিছে কুৱেশ্যন পেপাৰখন চ' গোটেইকেইটা কুৱেশ্যন আহিছে ইয়াতে আপোনালোকে কুৱেশ্যন পেপাৰখন ভালদৰে মন কৰক আৰু গোটেই নিউজত হওক ফেচবুক হোৱাটছএপ সকলোতে ইতিমধ্যে সকলোৱে উল্লেখ কৰিছে কিন্তু কেনেকৈ হ'ল কোনে নাজানে চ' মই ফেচবুক হোৱাটছএপত পোৱা কেইটামান নোটশ্বত লৈ আপোনালোকক মানে দেখাম স্ক্ৰীণশ্বট লৈ থৈছোঁ মই আপোনালোকক দেখাম আপোনালোকৰ কেনে কি হ'ল এইখন দেখা পাইছে বেডশ্বীটৰ ওপৰত মৰা ফটো বিচনা চাদৰৰ ওপৰত মৰা ফটো ছ' মই আৰু এটা ভিডিঅ' বনাই দিছিলোঁ কিন্তু সেই ভিডিঅ'টোত স্ক্ৰীণটো ব্লেক হৈ থাকিলে সেইটো কাৰণে মই আকৌ নতুনকৈ ভিডিঅ'টো বনাবলৈ বাধ্য হ'লোঁ ইতিমধ্যে সকলোৱে দিছে নিউজত দি গ'ল চ' আপোনালোকে নিউজতো চাই ল'ব পাৰিব ইতিমধ্যে সকলোতে দিয়া হৈছে ফেচবুক পেজত হওক গ্ৰুপত হওক সকলোতে গোটেইখিনি দি থোৱা আছে চ' সকলোৱে উল্লেখ কৰিছে বিশ্বনাথ ওপৰত এছ আই পৰীক্ষাৰ প্ৰশ্ন কাকত বঢ়িয়া এতিয়া বা কি তদন্ত কৰে চ' অসম চৰকাৰে নিশ্চয় এইটো ভালদৰে তদন্ত কৰি উলিয়াব কোনে এনেকুৱা কাম কৰিলে কাৰণ পৰীক্ষাৰ্থীসকলে কিমান কষ্টৰে পৰীক্ষা দিব কালি বৰষুণৰ বতৰত গৈ পৰীক্ষা দিছে লাইন পাতি আছে সকলোৱে আৰু তেনেকৈ হ'লে বহুত বেয়া লাগে কাৰণ বহুতে কষ্ট কৰি পৰীক্ষা দিবলৈ গৈছে নিজৰ ভৱিষ্যত গঢ়িবলৈ চ' এনেকুৱা হ'লে কি হ'ব আপোনালোকে নিজেই কমেণ্ট কৰি জনাব ছ' প্ৰশ্নকাকত চবৰে মোবাইলতে এতিয়া বিয়পি পৰিছে পৰীক্ষাৰ্থীক প্ৰশ্ন লগত আনিবলৈ নিদিয়াৰ পিছতো এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত মোবাইলে মোবাইলে বিয়পি পৰিছে চ' কাকো আনিবলৈ দিয়া নাছিলে প্ৰশ্নকাকত আচলতে লগে লগে শিক্ষাৰ্থীসকলৰ মাজত তীব্ৰ আতংকই বিৰাজ কৰিছে মুখ্যমন্ত্ৰী তথা ডি ডি জি পি মহাকয়ে কথাটো গুৰুত্ব দিব লাগে ইতিমধ্যে নিউজতো উল্লেখ কৰিছে গোটেইকেইটা কথা চ' আপোনালোকে নিউজতো চাই ল'ব পাৰিব ছ' ইতিমধ্যে উল্লেখ কৰা মতে নিউজ ফাৰ্ষ্ট এটা পেজে উল্লেখ কৰিছে যে টাৰ্গেট আছাম পুলিচ এ পি এছ আই টু থাউজেণ্ড টুৱেণ্টি টু নামৰ এটা হোৱাটছএপ গ্ৰুপৰ পৰা ভাইৰেল হৈছিল হৈছিল বুলি উল্লেখ কৰিছে অসম আৰক্ষী উপ পৰিদৰ্শৰ প্ৰশ্নকাকত চ' এই মুহূৰ্তলৈকে মুখ্যমন্ত্ৰী অথবা আৰক্ষী সঞ্চালক প্ৰধানে কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰতিক্ৰিয়ালৈ দুখীয়ে কেতিয়া উপযুক্ত শাস্তি লাভ কৰিব সেই লৈ এতিয়া সৰ্বত্ৰে চৰ্চিত হোৱা দেখিবলৈ পোৱা গৈছে চ' অতি সোনকালে আছাম পুলিচৰ ডি জি পি মহাশয় হিমন্ত বিশ্ব শৰ্মা ছাৰে নিশ্চয় ইয়াৰ উচিত তদন্ত ল'ব বুলি আশা ৰাখিছোঁ সকলোৱে যাতে ভালদৰে কামনা কৰিছোঁ ছ' মই শেষত এটাই অনুৰোধ জনাম অসম আৰক্ষী তথা অসম চৰকাৰক তদন্ত কৰিবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ যাতে আপোনালোকে দোষীক শাস্তি দিয়ে সেয়ে আশা কৰিছোঁ ছ' আজিৰ ভিডিঅ'টোত ইমানেই আছিল ধন্যবাদ